সৰস্বতী পূজা পালেহি নহয়নে এই সৰস্বতী পূজাৰ দিনাখন আমি নিজকে সুন্দৰ দেখাবৰ কাৰণে বহুতেই গৈ পাৰ্লাৰত দামী দামী ফেচিয়েল কৰে নাইবা স্কিন কেয়াৰ সমূহ কৰে কিন্তু আপোনালোকে ঘৰতেই 1 টকা খৰচ নকৰাকৈ ফেচিয়েল কৰি নিজৰ স্কিনখন বগা কৰিব পাৰে লগতে নিজৰ স্কিনখন উজ্জ্বল কৰি তুলিব পাৰে সেয়েহে আজি মই আপোনালোকৰ ওচৰলৈ খুবেই সহজভাৱে ঘৰতে কেনেদৰে ফেচিয়েল কৰিব পাৰি তাৰে এটা ভিডিও লৈ আহিছো আশা ৰাখিছো আপোনালোকে এই ভিডিওটো অকনমান হলেও ভাল পাব তেনেহলে বলকচোন কোনো ধৰণৰ পলম নকৰি ভিডিওটোৰ মাজলৈ যাওঁ তেনেহলে বকবক নকৰি ফেচিয়েলৰ স্টেপ কেইটা আৰম্ভ কৰো আমি ফেচিয়েল কৰাৰ আগতে প্ৰথমে মুখখনত ভাপ লম ভাপ ললে আমাৰ নুমৰ গুৰি ছিদ্ৰখিনি মুকলি হৈ যায় যাৰ ফলত আমি যেতিয়া স্টেপ বাই স্টেপ ফেচিয়েলটো কৰিম তাৰ যেটো এফেক্ট আমি সোনকালে মুখত দেখা পাওঁ সো প্ৰথমে মই এটা পাত্ৰত গৰম পানী লৈছো আৰু এখন টাৱেল লৈছো আৰু এই টাৱেলখন গৰম পানীত তিয়াই লৈ ভালদৰে চেপি মুখখনত এনেদৰে ভাপ লৈছো আৰু মই 3 বা 4 বাৰ এনেদৰে প্ৰসেসটো কন্টিনিউ কৰিছো অৰ্থাৎ মুখত এয়া ভাপ লৈ ললো এতিয়া কৰিম ফেচিয়েলৰ প্ৰথম স্টেপটো যেটো হৈছে ক্লিনজিং অৰ্থাৎ আমাৰ স্কিনখন সাফা কৰা স্কিনখন সাফা কৰিবৰ কাৰণে মই এটা পাত্ৰত লৈ লৈছো কেঁচা গাখীৰ আৰু এটুকুৰা লৈছো কপাহ এই কপাহ টুকুৰাৰ সহায়তে ভালদৰে মুখখন মই সাফা কৰি লৈছো প্ৰায় 1 বা 2 মিনিট সময় আপোনালোকে কপাহ টুকুৰাৰ সহায়ত মুখখন সাফা কৰি লব আৰু এনেদৰে কৰিলে আমাৰ ক্লিনজিং প্ৰসেসটো সম্পূৰ্ণ হৈ পৰিব গাখীৰে আমাৰ স্কিনত থকা যিখিনি লেতেৰা পদাৰ্থ বা নুমগুৰি ছিদ্ৰত থকা যিখিনি লেতেৰা পদাৰ্থ মলি আছে সেইখিনি সাফা কৰাত সহায় কৰে আপোনালোকে প্ৰায় 2 বা 3 সেকেন্ড কপাহৰ সহায়ত মুখখন মোহাৰি দিয়াৰ পিছতে কপাহ টুকুৰা যদি আপোনালোকে চাই দেখিব বহুত মলি আপোনালোকৰ স্কিনৰ পৰা আঁতৰি গৈছে মোৰ গাখীৰৰ সহায়ত মুখখন সাফা কৰি লোৱা হৈ গল এতিয়া মই কৰিম 2 নম্বৰ স্টেপ যেটো হৈছে স্কাৰ্বিং স্কাৰ্ব বনাবৰ কাৰণে এটা পাত্ৰত লৈছো মই 2 চামুচ পিঠাগুৰি 1 চামুচ মৌজুল আৰু গুটেখিনি মিহলি কৰিবৰ কাৰণে 1 বা 1.5 চামুচৰ পৰিমাণে দিছো ৰ'জ ৱাটাৰ অৰ্থাৎ গোলাপ জল গুটেখিনি মিহলি কৰি ললো এয়া আমাৰ স্কাৰ্ব ৰেডি হৈ পৰিল এতিয়া মই এই মিশ্ৰণটো মোৰ মুখত ভালদৰে লগাই লৈছো তাৰ পিছতে মই সাৰ্কুলাৰ মোচনত স্কিনখন মাসাজ কৰিম বা এক্সফোলিয়েট কৰিম এই মিশ্ৰণটোৱে আমাৰ স্কিনখন খুব ধুনিয়াকৈ এক্সফোলিয়েট কৰে আমাৰ স্কিনত থকা যিখিনি ডেড স্কিন সেল অৰ্থাৎ যিখিনি মৃতকোষ থাকে সেইখিনিও আঁতৰাই দিয়াত সহায় কৰে আৰু কেতিয়াবা আপোনালোকে নাকৰ অংশত বা ঠুটৰি অংশত চুই চাবচোন আপোনালোকে ফিল কৰিব যে কেতিয়াবা সেই অংশখিনি খহটা হৈ থাকে অৰ্থাৎ সেইখিনিত আমাৰ ব্ল্যাক হেড আৰু হোৱাইট হেড জমা হৈ যায় সেইখিনি আঁতৰাবৰ কাৰণেও এই স্কাৰ্বটো খুবেই ভাল হয় মই চাওক এনেদৰে সাৰ্কুলাৰ মোচনত স্কাৰ্বটো কৰি ললো এতিয়া মই ঠাণ্ডা পানীৰে মুখখন ধুই আহিম তাৰ পিছতে কৰিম 3 নম্বৰ স্টেপটো হেতু হৈছে ফেস মাসাজ ফেস মাসাজ ক্ৰীমটো বনাবৰ কাৰণে এয়া 3 বা 4 চামুচৰ পৰিমাণে মই লৈ লৈছো ভাত আপোনালোকে খাবলৈ যে বনাই তাৰ পৰা ভাতখিনি লৈ লব পাৰে নাইবা আপোনালোকে 3 বা 4 চামুচ চাউল বইল কৰি লৈ ভাত তৈয়াৰ কৰি লব পাৰে এতিয়া মই এটা মিক্সি জাৰত ভাতখিনি দি দিছো তাতে মই দিছো 3 বা 4 চামুচৰ পৰিমাণে কেঁচা গাখীৰ আৰু দিছো 1 চামুচ বিটৰ গুৰি আপোনালোকৰ ওচৰত বিটৰ গুৰি নাথাকিলে বিটৰ ৰস দিব পাৰে আৰু যদি বিটৰ ৰসও আপোনালোকে দিবলৈ নিবিচাৰে তেতিয়া হলে দিব পাৰে 1 চামুচ বেসন নাইবা আপোনালোকে কেঁচা গাখীৰৰ পৰিৱৰ্তে 1 চামুচ বা 2 চামুচৰ পৰিমাণে দৈও দিব পাৰে একেবাৰে শেষত দিছো মই 1 চামুচ মৌজুল আৰু গুটেইখিনি মই ভালদৰে ব্লেন্ড কৰি লৈছো অৰ্থাৎ গুটেইখিনি ভালদৰে মই পিছি ললো এয়া আমাৰ ফেস মাসাজ ক্ৰীমটো ৰেডি হৈ গল এই ফেস মাসাজ ক্ৰীমটোৰ সহায়ত মই মুখখন এতিয়া ভালদৰে মাসাজ কৰি লম আপোনালোকে মাসাজৰ যি টেকনিক জানে তেনেদৰে মাসাজ কৰি লব পাৰে আৰু যদিহে নেজানে তেতিয়া হলে বেষ্ট টেকনিক হৈছে আপোনালোকে 1 মিনিট সময়ৰ কাৰণে সাৰ্কুলাৰ মোচনত মুখখন মাসাজ কৰিব মই দুটামান টেকনিক দেখাইছো এই ভিডিওটোত হেকিটাও আপোনালোকে কৰিব পাৰে ঠিক আছে আপোনালোকে তেতিয়া হলে এই টেকনিক কেটা চাই লওক মাসাজ কৰিলে কি হয় আমাৰ স্কিনত তেজৰ সঞ্চালনটো বৃদ্ধি পায় যাৰ ফলত আমাৰ স্কিনখন উজ্জ্বলি থকাত সহায় কৰে লগতে আমাৰ স্কিনখন ইয়ং হৈ থাকে আৰু বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ স্কিনত বলি ৰেখাসমূহ পৰে বয়সৰ ছাপ পৰে অৰ্থাৎ ফাইন লাইন ৰিংকলছ হয় এইখিনি দূৰ কৰিবৰ কাৰণেও মাসাজটো খুবেই ইম্পৰ্টেন্ট হয় আমি যে কেৱল ফেচিয়েল কৰাৰ সময়তে মাসাজ কৰিব লাগে এনে নহয় সপ্তাহত আমি এনেও মুখখন মাসাজ কৰিব লাগে এবাৰ হলেও তেতিয়া আমাৰ স্কিনখন উজ্জ্বলি থাকিব আমাৰ স্কিনখন বগা হ'ব লগতে আমাৰ স্কিনখন টাইট হৈ থকাত সহায় কৰে এয়া মোৰ ফেস মাসাজ কৰাও হৈ গল এতিয়া মই কি কৰিম যেটো ফেস মাসাজ ক্ৰীম বনাইছিলো এই ক্ৰীমটোকে মুখত
ডাঠকৈ লগাই দিম আৰু এজ এ ফেচ পেক হিচাপে এইটো মই 10 বা 15 মিনিট সময়ৰ কাৰণে মুখত ৰাখিম এই ফেচ পেকটো মই মুখত একেবাৰে শুকাই যাবলৈ নিদু অৰ্থাৎ যেতিয়া সেমি ড্ৰাই হৈ থাকিব অৰ্থাৎ তিতা ভাবটো অকনমান থাকিব তেতিয়াতে মই মুখৰ পৰা ফেচ পেকটো ধুই দিম এয়া ফেচ পেকটো অলপ অলপ শুকাই গৈছে এনে সময়তে চাওক মই মুখৰ পৰা ফেচ পেকটো আঁতৰাই দেখাইছো ই আমাৰ স্কিনখন কিমান ধুনীয়াকৈ সাফা কৰিছে বগা কৰিছে লগতে কিমান ধুনীয়া এটা উজ্জ্বলতা আহিছে দেখিছেনে এতিয়া মই ঠাণ্ডা পানীৰে ভালদৰে ফেচ পেকটো ধুই আহো তাৰ পিছত আপোনালোকৰ আগত ৰিজাল্টটো দেখাই আছো ফেচিয়েলৰ গুটেই কেইটা স্টেপ কৰাৰ পিছত আপোনালোকৰ আগত ৰিজাল্টটো আছে আপোনালোকে নিশ্চয়কৈ দেখা পাইছে এই ফেচিয়েলে মোৰ স্কিনখন কিমান ধুনীয়াকৈ ময়শ্চাৰাইজ কৰিছে লগতে মোৰ স্কিনখন সাফা কৰিছে বগা কৰিছে আৰু মোৰ স্কিনত এটা উজ্জ্বলতাও আহি গৈছে সেয়েহে আপোনালোকেও সৰস্বতী পূজাৰ আগদিনাখন এই ফেচিয়েলটো কৰিব আৰু আপোনালোকে জলবা দেখাই থাকিব পাৰিব আশা ৰাখিলো এই ফেচিয়েলটোত আপোনালোকৰ 1 টকাও খৰচ নহয় লগতে খুব সহজতে এই ফেচিয়েলটো কৰি আপোনালোকে স্কিনৰ এই বেনিফিটখিনি পাব পাৰিব ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি নিশ্চয় জনাব যদি ভিডিওটো চাই ভাল পালে এটা লাইকও কৰি দিব লগতে এতিয়ালৈকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি থব আৰু আপোনালোকে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকতো ফলো কৰিব পাৰে তাৰ আইডি মই স্ক্ৰীনত লগাই দিম তেনেহলে ইমান দেৰিলৈকে ভিডিওটো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ